Hello friend, how to print vehicle permit online? Very simple step. Let's go start. বন্ধুসকল আমি কেনেকৈ মানে গাড়ীবিলাকৰ যিবিলাক পাৰ্মিট থাকে অনলাইন পৰা কেনেকৈ প্ৰিণ্ট আউট কৰিব পাৰোঁ ষ্টেপ বাই ষ্টেপ দেখাবলৈ গৈ আছোঁ আপোনালোকে ঠিক আছে সেইকাৰণে কি কৰিব ব্ৰাউজাৰ এটা খুলি ল'ব ফাৰ্ষ্ট টাইম ফায়াৰফক্স খুলিলে বেষ্ট তো খুলি লোৱাৰ পিছত আপোনালোকে কি কৰিব সাৰ্চ বাৰত মাৰিব পৰিবহন বুলি পৰিবহন মাৰাৰ লগে লগে এনেকৈ পৰিবহন মাৰিব সাৰ্চত কৰাৰ লগে লগে এইটো চাওক ফাৰ্ষ্ট যিটো লিংক খুলিব সেকেন্ড লিংকটোত সেকেন্ড যিটো লিংক আছে তাতে ক্লিক কৰিব ভেহিকল ৰিলেটেড সাৰ্ভিছত ওকে ভেহিকল ৰিলেটেড সাৰ্ভিছত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে চাব নেক্সট এটা পেজ খুলি আহিব এনেকৈ পৰিবহন মিনিষ্ট্ৰি অফ ৰোড ট্ৰান্সপোৰ্ট এণ্ড হাইৱেজ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ঠিক আছে এইটো ফাৰ্ষ্টত যিটো পাব পাৰ্মিট ৰিলেটেড সাৰ্ভিস বা ভেহিকল ৰিলেটেড সাৰ্ভিসত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে চাব নেক্সট যিটো ভেহিকল ৰিলেটেড সাৰ্ভিসত সিলেক্ট ইউৰ ষ্টেটটো সিলেক্ট কৰি ল'ব যাৰ যোনটো ষ্টেট হয় সিলেক্ট কৰি ল'ব লোৱাৰ পিছত মানে আৰটিঅ'টো সিলেক্ট কৰিব দ্বিতীয় তাৰমানে দ্বিতীয় অফিসটো ঠিক আছে নেক্সট চেক লগাই পেলাই এনে কি প্ৰসিড বটমত ক্লিক কৰিব নেক্সট ইণ্টাৰফেচ এনেকৈ খুলি আহিব এইটোতো প্ৰসিড কৰি দিব প্ৰসিড কৰি দিয়াৰ লগে লগে চাব এইটো ড্যাশবোৰ্ড খুলিছে যে হোম সাৰ্ভিস এপইণ্টমেণ্ট এণ্ড আদাৰ সাৰ্ভিস আছে আদাৰ সাৰ্ভিসত যাব এইটো অনলাইন পাৰ্মিট বুলি আছে এইটো চাওক এইটো ইয়াত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকে কি কৰিব এইটো ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ঠিক আছে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ তাৰপিছত চেচিছ নাম্বাৰ লাষ্ট 5 ডিজিট এণ্টাৰ কৰিব ঠিক আছে ইয়াৰ লগে লগে প্ৰসিড বটমত ক্লিক কৰিব এইটো আধাৰ ওয়াইজ আৰু মোবাইল নাম্বাৰ ওয়াইজ আছে তো মোবাইল নাম্বাৰ ওয়াইজতে কৰি দিম এইটো চাওক অলৰেডি মোবাইল নাম্বাৰ ৰেজিষ্টাৰ আছে তো গেট জেনাৰেট অটিপিত ক্লিক কৰিম এইটো অটিপি গুচি যাব ঠিক আছে অটিপিটো এনেকৈ ইনপুট কৰি দিম ঠিক আছে লগ ইন হৈ যাব এইটো চাওক প্ৰসিড কৰিব দিব ঠিক আছে ড্যাশবোৰ্ডটো খুলি আহিব খুলি অহাৰ পিছত চাওক প্ৰিণ্ট ডকুমেণ্ট বুলি আছে এই যে ষ্টেটাছো চাব পাৰে এনেকুৱা পাৰ্মিট এপ্লিকেশ্যন কৰিব এনেকৈ এপ্লিকেশ্যন কৰিব এপ্লাই ফৰ নিউ পাৰ্মিট ৰিনিউৱেল পাৰ্মিট স্পেচিয়েল পাৰ্মিট টেম্পৰাৰী পাৰ্মিট ডুপ্লিকেট পাৰ্মিট এড কৰিব আৰু চাৰেণ্ডাৰ কৰিব পাৰিব তো মই কি কৰিম প্ৰিণ্ট কৰি ল'ম তো প্ৰিণ্ট কৰাৰ কাৰণে কি কৰিব এইটো প্ৰিণ্ট ডকুমেণ্টত যাব এইটো চাওক প্ৰিণ্ট ৰিচিপ্টখনো প্ৰিণ্ট কৰিব পাৰিব প্লাছ প্ৰিণ্ট একনলেজমেণ্ট অনলাইন যিটো পে'মেণ্ট কৰিছিল এইটো পাব আমি কি কৰিম প্ৰিণ্ট পাৰ্মিটত ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে চাব এইটো এপ্লিকেশ্যন ওৱাইজ আছে আৰু ৰেজিষ্ট্ৰেশ্যন ওৱাইজ আছে তো গেট ডিটেইলছত ক্লিক কৰি দিম ক্লিক কৰাৰ লগে লগে নেক্সট ইণ্টাৰফেচ এনেকৈ খুলি আহিব ঠিক আছে খুলি অহাৰ পিছত এইটো চাওক 3 ফেব্ৰুৱাৰীত এইটো কামটো কৰা হৈছে তো পাৰ্মিট এইটো প্ৰিণ্টত ক্লিক কৰি দিব আৰ ইউ চিয়'ৰ য়েছত কৰি দিব য়েছ কৰি দিয়াৰ লগে লগে এইটো চাওক পাৰ্মিটটো প্ৰিণ্টৰ অপশ্যন আহি গ'ল এতিয়া এনেকৈ প্ৰিণ্ট কৰি ল'ব ঠিক আছে তো মই PDF মোডত ছেভ কৰি থৈ দিলোঁ ফৰ ফিউচাৰ অ'কে 26C 560 এনেকৈ আপোনালোকে পাৰ্মিটখন নিজে নিজৰ মোবাইল অথবা লেপটপত প্ৰিণ্ট কৰি ল'ব পাৰিব তো ঠিক আছে বন্ধুসকল যদি মোৰ ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি থৈ দিব
থেংক ইউ